মোৰ ফেচটো দেখিলাই, মোৰ ফেচৰে ফটো লগোৱা আছে চব, বেলেগ নাই আৰু। ইনষ্টাটো মোৰে প্ৰফাইল আছে। অ'কে, যদি ভিউৱাৰ্চ নহয় হ'লে ৱাচ টাইম হ'ব মেম। অঁ হ'ব হ'ব হ'ব, এনেকৈ অন হৈ থাকিলে মানে অলপ হ'ব বাৰু, নোহোৱা নহয় আজি মোৰ। তাৰমানে দুই এটা মেছেজ কৰি থাকিলে কোনোবাই অন কৰি চাই থাকিলেও তেতিয়াও মানে পোৱা যায়, মেছেজটো কৰিলে আৰু ভাল আৰু, মানে অন থকা গম পায় আৰু মেছেজ কৰি আছে। নহয় অ' মেম, মোৰ ফেচবুক ইনষ্টা আইডি আছে কিন্তু মোৰ গাৰ্লফ্ৰেণ্ডে ইউজ কৰিব নিদিয়ে। অ'হো, কিয় গাৰ্লফ্ৰেণ্ডে ইউজ কৰিব নিদিয়ে তোমাক? কি আচৰিত কথা, গাৰ্লফ্ৰেণ্ডে ইউজ কৰিব নিদিয়ে নেকি? গাৰ্লফ্ৰেণ্ডজনী ক'ৰ বা? তোমাৰ গাৰ্লফ্ৰেণ্ডজনী ক'ৰ? 1 বছৰ হ'ল মোৰ ফেচবুক ইনষ্টাৰ ফেচ নেদেখা। অ' হয় নেকি? গাৰ্লফ্ৰেণ্ডৰ পিছে ফেচবুক আৰু ইনষ্টা আছে নে নাই? পিছে গাৰ্লফ্ৰেণ্ডৰ আছে নে নাই জনাবা, এইটো এটা হৈছে চবচে ডাঙৰ মেটাৰ। মোৰ গাৰ্লফ্ৰেণ্ডে ডেঞ্জাৰ আছে। ৱাহ, তোমাৰ গাৰ্লফ্ৰেণ্ড ডেঞ্জাৰ আছে নেকি? তাৰপিছত গাৰ্লফ্ৰেণ্ডৰ ইনষ্টা আইডি তুমি চলাব দিয়া নে নিদিয়া, সেইটো এটা কথা নহয়। তুমি যদি নিদিয়া তোমাকো নিদিব, সেইটোৱে কথা। যদি তুমি দিয়া তোমাকো দিব। আছে আছে, চলাই নে নচলাই? হোৱাটছআপ ইউজ কৰিব নিদিয়ে? অ' হোৱাটছআপো ইউজ কৰিব নিদিয়ে? অ' ডেঞ্জাৰেই আছে দেখোন হ'লে। তুমি পিছে চব ইউজ কৰিব দিয়া নে নিদিয়া তাইক? নিদিয়ে তাইৰ আইডি? অ' পিছে এনেকে ক'ত সংসাৰ চলিব? সংসাৰখন নচলে নহয় এনেকে। মানুহ কোনোবা এজন আহিছে, চাইছে আৰু গৈছে, চাইছে আৰু গৈছে, চাইছে পুৰা দিন তাই কল কৰি থৈ দিব লাগে। তুমি এটা বেলেগ নাম্বাৰ লৈ পুৰা ফোনটো তেনেকৈ, হেল্ল' ৰিচ, হাই ৰিচ, ইউ আৰ ছিংগল, নট আই এম মেৰিড। আপুনি এইটো ছিংগল নেকি? ৰিচাৰ্ড একাৰ ব্ৰেক বেৰেক নেকি? টাইটেল ধৰিবই নোৱাৰি নহয়। ৰিচাৰ্ড, হাই ৰিচাৰ্ড, ইউ আৰ ছিংগল? আই এম নট এ ছিংগল দেই। হাই ৰিচাৰ্ড, কাহাছে হো আপ বলিয়ে। এইটো লাইনত আছে, মিউট কৰি ৰাখিছোঁ। অ' হয় নেকি, লাইনতে থৈ দিয়া তাৰমানে? অ' এইটোহে কথা। চাবা আৰু, এনেকৈ কিন্তু সংসাৰ নচলাই, এপিছত বহুত কাজিয়া হয়। ইটো সিটো ইটো সিটোৰ ওপৰত বিশ্বাস থাকিব লাগে ন, তেতিয়াহে মানে ধৰা ভালকৈ সংসাৰখন চলিব। অহ, বেয়া কথা হৈছে বিপুল। তামাম মস্তি কৰিব লাগে এতিয়াৰ দিনতে ন, এতিয়াই মস্তি কৰিব লাগিব। বিয়াৰ পিছত আৰু এইবোৰ ইমান নোপোৱা, আৰু সংসাৰৰ জ্বালা আহি যাব। এতিয়াই যদি মস্তিখিনি কৰি নোলোৱা, কেতিয়া কৰিবা? হাই ৰিচাৰ্ড, কাহা চলে গেই? ইউ আৰ ছিংগল লিখ কৰ চলে গেই? নবৌকা ফোন কৰিছে, কিয় ফোন কৰিলে? ঠিক আছে দিয়া, মই বিপুল যাওঁ দিয়া এতিয়া লাইভটোৰ পৰা। মোৰ মানে বহুত কেইটা ফোন আহি আছে, ফোন কেইটা এটেণ্ড কৰোঁ এতিয়া। মই লাইভটোৰ পৰা আজি বিদায় লওঁ দিয়া, কাৰণ আৰু মোৰ বহুত কাম আছে। ঠিক আছে, বহুত চখ কৰে, বহুত চখ হয়। এইটো বেয়া অভ্যাস দেই, বহুত মানে সন্দেহ কৰাটো বহুত বেয়া অভ্যাস। এইবোৰ সন্দেহ চন্দেহ কৰিব নালাগে দেই, তেতিয়া তোমাৰ পিছলৈ এইবোৰ বস্তু থাকি যায় ন।